নমস্কাৰ, আপোন সকলোকে টিকে মাইণ্ডৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এটা বহুতেই প্ৰয়োজনীয় খবৰ নহয় ইনফৰ্মেশ্যন, বহুতেই প্ৰয়োজনীয় ইনফৰ্মেশ্যন। তো বন্ধু বান্ধৱীসকল, আমাৰ বাৰু অসমত পৰ্ণ ফিল্ম বনাব পাৰি নে নোৱাৰি, পৰ্ণ ফিল্ম বনাই আমাৰ অসমত টকা উপাৰ্জন কৰিব পাৰি নে নোৱাৰি, মই আজি ইয়াৰ বিষয়তে ক'ম। এই টপিকটো মই এইকাৰণেই আনিছোঁ, এগৰাকী বিখ্যাত বলিউডৰ এক্ট্ৰেছ আৰু তেখেতৰ স্বামী বৰ্তমান ফঁচিছে এই কেছতেই। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক এই বিষয় দুটাৰ ওপৰত ক্লিয়াৰ কৰিম যে পৰ্ণ ফিল্ম বনাই আমাৰ অসমত পইচা ইনকম কৰিব পাৰি নে নোৱাৰি, আৰু পৰ্ণ ফিল্ম বনাটো আমাৰ অসমত আইনগতভাৱে দণ্ডনীয় হয় নে নহয়, মানে পৰ্ণ ফিল্ম বনাব পাৰে নে নোৱাৰে। তো ইয়াৰ বিষয়তে ক'ম। গতিকে মই চাৰি পাঁচিকৈ আপোনালোকে চাই আছে টিকে মাইণ্ড, আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকে লাইক এটা কৰিব যদি ইনফৰ্মেশ্যনটো ভাল লাগে, আৰু লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে। তো বন্ধু বান্ধৱীসকল, প্ৰথম কথাটো হ'ল যে আমাৰ অসমত পৰ্ণ ফিল্ম বাৰু বনাব পাৰে নে নোৱাৰে। যোনেই নহওক, পৰ্ণ ফিল্ম বনাব পাৰে নে নোৱাৰে সেইটো সম্পূৰ্ণ বৈধ নে অবৈধ প্ৰক্ৰিয়া। তো মই আপোনালোকক যদি চিধা চিধি কথা ক'বলৈ যাওঁ, আমাৰ অসম নহয় আমাৰ সমগ্ৰ ভাৰতবৰ্ষতে পৰ্ণ বেণ্ড হয়, পৰ্ণ অবৈধ, পৰ্ণ আমি চাবও নোৱাৰোঁ, পৰ্ণ আমি মানে ফিল্ম ৰেকৰ্ডিং কৰি আপলোডো কৰিব নোৱাৰোঁ। যিসকল কিছু লোকে যদি আপলোড কৰে তো সেয়া আইনগতভাৱে দণ্ডনীয়, কেনেবাকৈ যদি প্ৰশাসনৰ মানুহে গম পায় তেওঁলোকক কেইবছৰৰ কাৰণে জেলত নি ভৰাই থ'ব তাৰ কোনো ঠিক নাই। তো ইয়াৰ পাছৰ কুৱেশ্যনটো হ'ল যে পৰ্ণ ফিল্ম বনাই আমাৰ অসমৰ পৰা পইচা উপাৰ্জন কৰিব পাৰি নে নোৱাৰি। এতিয়া কথাটো হ'ল যে ইউটিউবত যেনেকৈ নেকি অসমৰ যিকোনো চুকে কোণে থকা মানুহেও ভিডিঅ' বনাই পইচা উপাৰ্জন কৰিব পাৰি, ঠিক তেনেকৈ পৰ্ণ ফিল্ম বনায়ো পৃথিৱীৰ যিকোনো চুকে কোণে থকা মানুহেও পইচা উপাৰ্জন কৰিব পাৰে। আমাক ইয়াত যেনেকৈ পইচা দিয়ে তাতো তেনেকৈ পইচা দিয়ে, কিন্তু তাতে ইউটিউবতকৈ যথেষ্ট পৰিমাণৰ বেছি দিয়ে। পৰ্ণ ফিল্মৰ সেই জগতত মানে যিটো ৱেবছাইট থাকে সেই ৱেবছাইটৰ পৰা যথেষ্ট পইচা দিয়ে, কিন্তু আমাৰ ধৰি লওক ইউটিউবত কম দিয়ে। গতিকে ইণ্ডিয়াত বা আমাৰ অসমৰ পৰা পৰ্ণ ফিল্ম বনাই পইচা উপাৰ্জন কৰিব পাৰি সেইবুলি আকৌ আপোনালোকে নবনাব। কেনেবাকৈ যদি ফঁচি যায় চিধা জেলত, ইয়াতে কোনো নো এক্সকিউজ, কাৰণ আমাৰ ভাৰতত পৰ্ণ ফিল্মটো বেন হৈ আছে। আপোনালোকেতো পৰ্ণ চাব নোৱাৰে আজিকালি ইণ্টাৰনেটত, নহয় জানো। এতিয়া কথাটো হ'ল যে আমাৰ ভাৰতৰ এগৰাকী বলিউডৰ অভিনেত্ৰী শিল্পা চেত্ৰী, অভিনেত্ৰীগৰাকীকতো সকলোৱে চিনি পায়, আপোনালোকেও চাগে চিনি পায়। এতিয়া তেখেতৰ হাজবেণ্ড ফঁচিছে এটা বিশেষ গোচৰ, আৰু সেই গোচৰটো হৈছে তেখেতৰ ওপৰত অভিযোগ দাখিল কৰা হৈছে তেখেতে বোলে পৰ্ণ ফিল্ম ৰেকৰ্ডিং কৰি আপলোড কৰে, ৱেবছাইটত আপলোড কৰে। তো বন্ধু বান্ধৱীসকল, এতিয়া কথাটো হ'ল যে তেওঁ আপলোড কৰে নে নকৰে ইয়াৰ সন্দৰ্ভততো একো ফটো পোৱা নাই বাৰু, কিন্তু তেখেতৰ ওপৰত গোচৰ ৰুজু হৈছে। তেখেতে পৰ্ণ ফিল্ম বনাই বিভিন্ন ধৰণৰ এপ্লিকেশ্যনৰ জৰিয়তে সেইবোৰ আপলোড কৰে, ৱেবছাইটৰ জৰিয়তে আপলোড কৰে, আৰু তাৰ পৰা ধৰি লওক পইচা উপাৰ্জন কৰে। আৰু তেখেতে নবনায়, কিন্তু বেলেগৰ ফটোৱে মানে বনায়, আৰু তেখেতে মানে এটা ইণ্ডাষ্ট্ৰী চলাই আছে বা কোম্পেনী চলাই আছে যিটো কোম্পেনীয়ে ধৰি লওক পৰ্ণ ফিল্ম ৰেকৰ্ডিং কৰে। এতিয়া তেখেতৰ ওপৰত সেই অভিযোগ দাখিল কৰা হৈছে আৰু সেই ভিত্তিত তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে। গতিকে আপোনালোকেও যদি কেনেবাকৈ আমাৰ অসমতে থাকি যদি এনেই এনজয় কৰিবলৈও যদি ধেমালিতেও যদি ৰেকৰ্ডিং কৰি যদি আপলোড কৰে তেনেহ'লে আৰু চিধা জেলত। আৰু সেই ডিব্ৰুগড়ৰ অংক মাষ্টৰৰ কথাটো আপোনালোকে চাগে নিশ্চয় গম পাইছিলে। অংক মাষ্টৰজনে পইচা উপাৰ্জন কৰিবৰ বাবে ভিডিঅ' ৰেকৰ্ডিং কৰি আপলোড কৰিছিলে আৰু গম পোৱাৰ পাছত তেখেতক জেললৈ নিয়া হৈছিলে, ঠিক তেনেকুৱা কথা। আপোনালোকে যদি কেনেবাকৈ ভুলতেও বা ধেমালিতেও যদি ৰেকৰ্ডিং কৰি আপলোড কৰে তেতিয়াও আপোনালোকক জেলত নি থোৱা হ'ব। গতিকে বন্ধু বান্ধৱীসকল, ইনফৰ্মেশ্যনটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আজি জনাবলগীয়া ইনফৰ্মেশ্যনটো ইমানেই আছিলে। পুনৰ এটা এনেধৰণৰে ভিডিঅ'ত লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।